নমস্কাৰ। আজি পাঠ কৰিবলৈ লৈছোঁ কবি পৰেশ মল্ল বৰুৱাদেৱৰ কবিতা পুথি আৰণ্যকৰ এটি কবিতা। কবিতাৰ শিৰোনাম নদী। স্তব্ধ নিশাৰ তৰংগিত টোকৰত নিদ্ৰামুক্ত অন্ধকাৰ। উন্মুক্ত দুৱাৰ মুখেৰে মই এটি অতৃপ্ত সৰীসৃপ প্ৰৱেশ কৰিলোঁ অন্ধকাৰত। বিস্ময়ৰ গভীৰতাত ডুবি গ'লো বাকৰুদ্ধ মই। বিস্তীৰ্ণ কামনাৰে বিসংগ বস্ত্ৰৰ আঁচলৰ আহে আহে মিলি গ'লো নিঃশব্দ সংগীতেৰে ৰমণীয় নাৰীৰ দেহৰ কোমলতাৰ ঢৌ সাঁতুৰি সাঁতুৰি। মোৰ সত্তা হেৰাই গ'ল কোমল ধূলি পানী আৰু পৰিশোধিত জলকণিকাৰ দৰে। বন্ধ কোঠালীৰ নিশ্বাসবিহীনতাৰ ভাৰসমতাৰে পিপাসাক্ত লোমৰন্ধ্ৰত স্পৰ্শাভূত এচাটি শীতল বতাহ। শাশ্বত আশাৰে বগাই ফুৰিলোঁ শব্দলীন বায়ুৰ জীৱন্ত নিশ্বাসত জীৱনক এৰি দি। সমস্ত ওজনেৰে দুহাতৰ কামনা কোমল সুখৰ উতুংগ শিখৰত বগাই ফুৰিলোঁ উদাত্ত গতিৰে। নিমজ মিহি অথচ বৃত্তাকাৰ দেহত কোমল ধূলি পানী আৰু পৰিশোধিত জলকণিকাৰ দৰে। লুণীয়া লুণীয়া গন্ধেৰে বাষ্পায়িত হোৱা দূৰৰ সংগীৰ আকৰ্ষণত তীব্ৰ উৎকণ্ঠাৰে বগাই ফুৰিলোঁ ৰাজহংসৰ সংগীত ধ্বনিৰে ছন্দায়িত উজ্জ্বল গভীৰতৰ পদ্মভৰা হ্ৰদৰ বুকুত। বিলীনমান দণ্ডবত পূজাৰীৰ চকুৰ শানৰ পৰা পুৰণি আঙুলিবোৰ তুলি আনি যেতিয়া কাজল ৰঙী বেলুন এটাত টুকুৰিয়াই শব্দ কৰি স্তব্ধ হৈ কোমলতাত বাগৰি থাকিলোঁ, তেতিয়া বাহুবন্ধনত অৱলুপ্ত অন্ধকাৰত প্ৰতিষ্ঠিত মোৰ সত্তাই পূৰ্ণ অৱয়ব ঢালি সুদীৰ্ঘ স্বপ্ন পৌৰুষেৰে আৱৰি ৰাখিছে নিশা যাপনৰত গাভৰুৰ এখনি কোমল বুকু।